हेलो बंधु সকল, পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি কেচুৱা বিলাকৰ কাহ বৰ্দি লগতে কফ হলে কি ঔষধ খুৱাব পাৰিব বা এজন চিকিৎসকে প্ৰেছক্রাইব কৰে সেই বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীণত ধুনীয়াকৈ দেখি আছে বেণ্টিফাইলিন এলএছ ড্ৰপ, একেবাৰে জন্মৰ পৰা 8 মাহ 9 মাহলৈকে এই ড্ৰপটো এজন চিকিৎসকে প্ৰেছক্রাইব কৰে। ড্ৰপত কি কি কম্পজিশ্যন দিয়া হৈছে, কম্পজিশ্যনে কি কি কাম কৰিব, তাৰ ড'জ কেনেকুৱা, কিবা ছাইড ইফেক্ট আছে নেকি, কোম্পানী প্ৰাইচ, গোটেইখিনি বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। আৰু যদি মোৰ চেনেল ছাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰিব আৰু বন্ধু বান্ধৱসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব। যদি ফেচবুক পেজত চাই আছে অনুগ্ৰহ কৰি ফ'ল' কৰিব। কিবা বুঝবলগীয়া থাকিলে কমেন্ট বক্সত জনাব, মই বুঝাই দিম। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ড্রাগ ট্রেইনার। বন্ধুসকল, বেণ্টিফাইলিন এলএস ড্রপ বহুত পুরনি কোম্পানি, ইয়াশ ফার্মা ল্যাবরেটরি কোম্পানি ম্যানুফ্যাকচার করেছে। আর এটা বটলত 50 ml আছে, এনেকুয়া প্লাস্টিক বটল থাকিব। আর তার মূল্য হল 45.49 টাকা, যিকোনো ফার্মাসিত সহজে পাই যাব বা অনলাইন যোগেদি পার্সেস কৰিব পাৰিব। লগতে এটা ড্ৰপার থাকিব। বেণ্টিফাইলিন এলএস ড্ৰপত 3টা কম্পজিশন দিয়া হৈছে, লিবোসালবুটামল সালফেট যিটো এস্থেমাটিক কফত দিয়া হয়, আৰু ক্ৰনিক অবষ্ট্ৰাকটিভ পালমোনাৰী ডিজিজত দিয়া হয়, এম্ব্ৰক্সল হাইড্ৰক্লোৰাইড আৰু গুপেনচিন, যিবিলাক কেঁচুৱাৰ কাহ জমা হৈ কাহ নোলায়। এই কম্পজিশ্যনে কাহ গলাত সহায় করে আর কাহ উলুয়াত সহায় করে। বেণ্টিফাইলিন এলএস ড্রপ যা কেঁচুয়া কাহ নোলায়, কেতিয়াবা সর্দি হয় আর নাকেরে পানি ওলায়, আর উশাহ লোতে কষ্ট হয়, উশাহ লব নোৱাৰে, আর বুকুর পৰা সাউন্ড আহে, আর পেটর উপর ফাল ভাগ এনেকৈ উটা নমা করে থাকে, হাঁপানির নিচিনা হয়। তেনেকুৱা কন্ডিশনত কেঁচুৱাবিলাকক এজন চিকিৎসকে প্ৰেছক্রাইব কৰে। কেঁচুৱাবিলাকৰ যি উশাহ লওঁতে যি কষ্ট হয় তাৰ কাৰণটো হ'ল কাহ জমা হৈ উশাহ নিশাহ লোৱাৰ যিটো নলী থাকে সেই নলীটো বন্ধ হৈ যায়, আৰু লিবোসালবুটামলে সেই নলীটো ৰিডিউচ কৰে, ৰিলেক্স কৰে, এনেকৈ ফুলাই দিয়ে, আৰু উশাহ একেবাৰে ইজি হৈ যায়। উশাহ লোৱা বা উশাহ নিশাহ লওঁতে যি কষ্ট পাই আছে সেই কষ্টটো নাইকিয়া হয় আৰু সহজ হৈ যায়, শিশুটোৱে আৰাম পায়। আৰু গুপেনচিন এম্ব্ৰক্সলে সেই কাহটো গলাই ওলাই দিয়ে, নাকত যি নাক জাম হৈ আছে সেই নাক জাম হোৱাৰ কাৰণে যি মিউকাছ ডাট হৈ গৈছে সেইটো ঢিলা কৰাত সহায় কৰে। বেণ্টিফাইলিন এলএস ড্ৰপ কেঁচুৱাক নিজে নিজে কেতিয়াও নিদিব, এজন চিকিৎসকৰ পৰামৰ্শ কৰি খুৱাব। বেণ্টিফাইলিন এলএস ড্ৰপ সাধাৰণতে জন্মৰ পৰা 3 মাহ 4 মাহলৈকে 5 ফুটাকৈ ডেইলি 3 বা 5 দিন বা 7 দিন এজন চিকিৎসকে প্ৰেছক্রাইব কৰে। 3 মাহৰ পৰা 6 মাহলৈকে 8ৰ পৰা 10 ফুটাকৈ ডেইলি 3 বা 5 দিন বা 6 দিন প্ৰেছক্রাইব কৰে। 6 মাহৰ পৰা 7 মাহ 8 মাহলৈকে 10ৰ পৰা 15 ফুটালৈকে ডেইলি 3 বাৰ প্ৰেছক্রাইব কৰে। বা এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি, ওজনৰ ওপৰত নিৰ্ভৰ কৰি ড'জটো সাল সলনি কৰিব পাৰে। বেণ্টিফাইলিন এলএস ড্ৰপ খোৱাৰ পিছত কেতিয়াবা পাতলা পায়খানা হ'ব পাৰে, পেটৰ সমস্যা দেখা দিব পাৰে, কেতিয়াবা অশান্তিৰ ভাৱ কৰিব পাৰে, কেতিয়াবা এলাৰ্জিও দেখা দিব পাৰে। যদি কিবা অসুবিধা দেখা দিয়ে খোৱা বন্ধ কৰিব আৰু এজন চিকিৎসকৰ পৰামৰ্শ কৰিব। বেণ্টিফাইলিন এলএস ড্ৰপৰ ৰিভিউ এইখিনি, আশা কৰোঁ আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে প্লিজ লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি নতুন হয় ছাবস্ক্রাইব কৰিব। আজিৰ ভিডিঅ' ইমানেই, সকলো ভালে থাকক, ধন্যবাদ।